উজনি উঠোতেই আন্ধাৰৰ দিশে মহম্মদ সামিৰ কেৰিয়াৰ। ক্ৰিকেটৰ কেৰিয়াৰ এতি পৰিব নেকি মহম্মদ সামিৰ? আৰু কোনোদিনেই বিশ্বকাপ ক্ৰিকেট খেলিব নোৱাৰিব নেকি সামিয়ে? আঘাতেই আঘাত হানিছে সামিক। ভাৰতীয় জাৰ্চিত খেলপথাৰলৈ কেতিয়া উভতিব সামি? বিগত বৰ্ষত ভাৰতত অনুষ্ঠিত হৈ যোৱা এদিনীয়া বিশ্বকাপ ক্ৰিকেটত মহম্মদ সামিৰ বলিং হৈ পৰিছিল বিপক্ষৰ বাবে মূৰৰ কামৰণি। বিশ্বকাপত সানিয়ে বিধ্বংসী বলিঙেৰে 7খন মেচত দখল কৰিছিল 24টাকৈ উইকেট। আঘাতৰ বাবে এদিনীয়া বিশ্বকাপৰ পাছত ক্ৰিকেটৰ পথাৰত দেখা পোৱা নাই ভাৰতীয় তাৰকা পেছ বলাৰগৰাকীক। শেহতীয়া খবৰ অনুসৰি মাৰ্চৰ পৰা অনুষ্ঠিত আই পি এলৰ মেচতো খেলিব নোৱাৰে সামিয়ে। ভাৰতীয় পেছ বলাৰগৰাকীক আই পি এল 2024ৰ সমগ্ৰ ছিজনৰ পৰা কৰা হৈছে বাহিৰ, কিয়নো ভৰিৰ সৰু গাঁঠিৰ অস্ত্ৰোপচাৰ হয় মহম্মদ সামিৰ। আনকি টি টুৱেণ্টি বিশ্বকাপতো খেলাৰ সম্ভাৱনা কম মহম্মদ সামিৰ। 2023ৰ এদিনীয়া বিশ্বকাপৰ সময়তেই সৌ ভৰিৰ গুৰুহাত আঘাত পাইছিল সামিয়ে। তাৰ পাছৰে পৰা বিশ্ৰামত আছিল পেছ বলাৰগৰাকী। এদিনীয়া বিশ্বকাপৰ পাছৰে পৰা এখনো মেচ খেলিব পৰা নাই মহম্মদ সামিয়ে। ব্ৰিটেইনত সফলতাৰে অস্ত্ৰোপচাৰ হোৱাৰ পাছতেই সামাজিক মাধ্যমযোগে সফলতাৰে অস্ত্ৰোপচাৰ হোৱাৰ কথাও অনুৰাগীসকলৰ আগত অৱগত কৰে। উল্লেখ্য যে সামিৰ এতিয়া বয়স 33 বছৰ। আঘাতে পূৰ্বেও জলাকলা খুৱাইছিল মহম্মদ সামিক। পৰৱৰ্তী এদিনীয়া বিশ্বকাপ অনুষ্ঠিত হ'ব 2027ত। সেই বিশ্বকাপৰ সময়ত সামিৰ বয়স হ'ব 37 বছৰ। 37 বছৰ বয়সত পেছ বলাৰগৰাকীয়ে ভাৰতীয় দলত খেলিবলৈ সুযোগ পাবনে নাই তাক লৈ আছে অনিশ্চয়তা। শেহতীয়াকৈ বি চি চি আই জনাই সামি আঘাতৰ পৰা মুক্ত হ'বলৈ এন চি এলৈ যাব, কিন্তু সম্পূৰ্ণভাৱে ফিট হ'বলৈ বহু সময় লাগিব সামিৰ। ইয়াৰ পৰাই অনুমান কৰিব পাৰি টি টুৱেণ্টি বিশ্বকাপত সামিক খেলপথাৰত নেদেখাৰ সম্ভাৱনাই বেছি। আনহাতে টেষ্ট বলাৰ হিচাপে দলত স্থান দিবনে নিদিয়ে তাক লৈও ভাবিবলৈ আৰম্ভ কৰিছে টীম মেনেজমেণ্টে। ফলত এনে অৱস্থাত পৰৱৰ্তী টি টুৱেণ্টি বিশ্বকাপত খেলিবলৈ দিয়া হ'বনে নাই তাক লৈ আছে আশংকা। আঘাত সত্ত্বেও বিগত বছৰত অক্টোবৰ আৰু নৱেম্বৰ মাহত ভাৰতত অনুষ্ঠিত এদিনীয়া বিশ্বকাপত অংশগ্ৰহণ কৰিছিল মহম্মদ সামিয়ে। প্ৰতিযোগিতাখনৰ 7খন মেচত সৰ্বাধিক 24টা উইকেট দখল কৰি বিপক্ষৰ প্ৰতিজন বেটছমেনকে সলুঠেকত পেলাইছিল। লগতে বিশ্বকাপত 50টাতকৈ অধিক উইকেট দখল কৰা প্ৰথমজন ভাৰতীয় বলাৰ হিচাপে পৰিগণিত হয় মহম্মদ সামি। আনহাতে ভাৰতৰ হৈ টেষ্ট মেচত 229টা, এদিনীয়াত 195টা আৰু টি টুৱেণ্টি মেচত 24টাকৈ উইকেট দখল কৰিছে মহম্মদ সামিয়ে। এই অস্ত্ৰোপচাৰৰ পাছত মহম্মদ সামিয়ে আকৌ কেতিয়া ভাৰতীয় জাৰ্চি পিন্ধিব পাৰিব সেয়া হৈছে সময়হে ক'ব। স্পৰ্টছ এক্স ৰিপৰ্ট, ক্ৰছ কাৰেণ্ট।